হেল্ল' ষ্টুডেণ্টছ দধিজি টুটৰিয়েলছক আপোনাক স্বাগত তাৰমানে আজিৰ ভিডিঅ'টি ৰপ্লোমা ৰিলেটেড যি পিলা মানে ডিপ্ল'মাৰ স্পট এডমিছন ভাগ নেবাবাই চুটিলে সেই অফিচিয় ন'ট আাৰি ভি স্পট এডমিছন হুই এছপি সেই জাৰি হৈছাৰি এই নে দেখি পাৰিব বা জাতিপাৰিব আপোনাৰ স্পট এডমিছন নেপাৰিব গভমেণ্ট কলেজে হ'ব কি প্রাইভেট কলেজে হো এবং কেতে কত তারিখ পর্যন্ত স্পর্ট লো ডেট রয়েছে তার সমস্ত ডিটেলস এই নোটিস আপনার অভেলেবল রয়েছে সেই বিষয় আজকে আমি ডিসকসনার যাও স্পর্ট আডমিশন কমিটি নেবে বহু সারা পিলা মনে রহতারা ডাউট লা সেই সব বিষয় আজকে আমি ডিসকসনার যাও তো চালু পিলা মানে ডে নাকি ভিডিওটি স্টার্ট করা তা পূৰ্ সমস্ত পিলা অনুৰোধ সমস্ত চেনেল কুসক্ৰাইব কৰি নিখত থকা বেলাইকনু প্ৰেছ কৰি অল নোটিফিকেশ্যন অন কৰি দিয়া যাফল এইভাল ভাৱেৰে ইম্পৰ্টান্ট ইনফৰ্মেটিভ ভিডিঅ' গুড়ি আপোনাৰ পাখে আগৰ যায় পহঁচি পাৰিব তো পিলা মানে দেখি পাৰিব নোট আপোন মানৰ ডাইৰেক্টৰেট্ৰু আছে টেকনিকা এজুকেচন এণ্ড ট্ৰেনিং ৰু আছে কণ ৰ এছ অ'পি ফৰ ডিপ্ল'মা স্পট এডমিছন দুই হাজাৰ তেইছ ফাৰ্স ছেমিষ্টৰ ফাৰ্ষ্ট ইয়ৰ তো সেই কেমি স্পট এডমিছনৰে ভাগ নিপাৰিব আপোনাক ফৰ্ম পকাই কিছু পিলা ফৰ্ম পকেই নাহি কেমি কণ কৰি স্পট এডমিছন ভাগ নাই পাৰিব সেই বিষয়ে ডিটেইলছৰে লেখা যায় চলু ষ্টেপ বাই ষ্টেপ পঢ়ি পঢ়ি যোৱা মই আপোনাক আৰামছে সবু জিনিছ বুজাইদে পাৰিবি তো প্ৰথমে দেখোন ক'ত লেখা হ'ল না স্টাটস অফ আনফিল্ড সিটস অফ বোথ গভর্নমেন্ট প্রাইভেট ইনস্টিট্যুস আপনার তো সেটা অ্যাভেলেবল হয়ে যাই কেউ কলেজে কে সিট ভেকেন্টে কেউ প্রাইভেট রে কেউ গভর্নমেন্টের কত সিট ভেকেন্ট অটেলস আপনারা পাই যাই অল আনফিলড মেল সিট অফ ভেয় রিজর্ভড ক্যাটাগরি অফ প্রিভিয় রাউন্ড আর্ কনভটেড টু আন রিজর্ভ মেল সিট তো যেগুলা কি রিজর্ভ্র লা মেল সিট গুড়া রিজর্ভা এবার সেটা কনভর্টেড হয়ে আনৰিজৰ্ভ মেলি মানে সেইটোৱে সমস্ত পিলা এপ্লাই কৰি পাৰিব এণ্ড অল আনফিল ফিমেল চিট অফ ভেৰিয়িজৰ্ভ কেটাগৰী অফ প্ৰিভিয় ৰাউণ্ড আ কনভৰটেড টু আনৰিজৰ্ভ ফিমেল চিট ত ফিমেল চিট যোন ৰিজৰ্ভ ৰিয় কটাগৰী যেমি এছ টি দেন আৰু যুঁজ কেটাগৰি থাকিলাক সব আিজৰ্ভ ফিমেল চিট কু পলাই আছিলা মানে সেইৰে বি সমস্ত পিলা এপ্লাই কৰি পাৰিব মানে জেনেৰেল পিলা বি এপ্লাই কৰি পাৰিব এছ চি এছ টি সেই পিলা মানে এপ্লাই কৰি পাৰিব টি এফব্লু এণ্ড ই ডব্লু এছ সুপ্ৰিমেণ্টলি আনফিলড ভেকেণ্ট চিট চেল অলছো বি ফিল্ড বাই দি এলিজিবল আপ্লিকেশন ডুৰিং স্পট আডমিছন তব্লু আ ই ডব্লু এছ যিমানক অঁ সেই চিট্ৰে চাহলে যদি ভেকেণ্ট থাকিব ত'লে আপোনাৰ সেইৰে কণ কৰি পাৰিবট এডমিছন নেপাৰিব তাৰপৰা কোন লেখা হৈছি দেখোন ননফিল্ড ফিমেল চিট চেল বি ডিজৰ্ভড আফ্টাৰ থ্ৰী ডে অফ স্পট আডমিছন দফ্টাৰ টুৱেণ্টি এইট সাত দুই হাজাৰ তেইছ মানে অথাইছ সাত দুহাৰ তেইছ পুনি আৰিজৰ্ভড হৈ যাব দেন দে আৰৰ দে অন্লি বি আনৰিজৰ্ভ চিট ফৰ সবসিকুৱেণ্ট ডে অফ স্পট আডমিছন ইন হুইজ বথ মেল এণ্ড ফিমেল আপ্লিকাণ্টছ ক্যান টেক এডমিছন এজ পাৰ মেৰিট লিষ্ট তাতে মানে দিনে দুইদিন অট'মেটিক সব চিটগুড়া মানে পূৰা আনৰিজৰ্ভ হৈ যাব সেই সমস্যে মেল বি পকাই পাৰিব সব ফিমেল বি পকাই পাৰিব মেৰিট লিষ্ট অনুযায়ী সেই কণ কৰি পাৰিব ন আডমিছন নেপাৰিব এইটা হ'ল আপোনালোকৰ ডিটেইলছ তাৰপৰা যিবা এবাৰ এক্ত ডেট লাইন যি আছে ক'ৰ ডেট হ'ব সেইটা দেখন্ত ফ্ৰেছ ৰেজিষ্ট্ৰেচন ফৰ ফাৰ্ষ্ট চেমিষ্টৰ ফাৰ্ষ্ট ইয়ৰ স্পট এডমিছন ফৰ ছবিশ সাত চাৰি আঠ পৰ্যন্ত আপোনাৰ চলিব যি মানে যি পচাৰু আমি আছে যদি ফৰ্ম পকেই নাই আমি কম ৰেজিষ্ট্ৰেচন কৰি পাৰিবা কি নেশা কি এইটো আপোনাৰ দেখি পাৰ্থবে ফ্ৰেছ ৰেজিষ্ট্ৰেচন আৰত তাৰিখ নুনা আৰম্ভ কৰি ফ্ৰেছ ৰেজিষ্ট্ৰেচন চলিব আপোনাৰ চাহিলে ফৰ্ম পকাই পাৰিব আৰামছে সেই ফৰ্ম পকাই পাৰিব কোন লেখাই যি দেখোন ছাৰ্ম পৰ্টালিঅৰ কেন ৰেজিষ্টৰ এজ এ ফ্ৰেছ আপ্লিকাণ্ট টু পাৰ্টিপেট ইন স্পৰ্ট এডমিছন প্ৰচেছ তো আপে চাহি ফ্ৰেছ ৰেজিষ্টৰ যি ফ্ৰেছ

অ ডি বেছি ছবিশ সাত চাৰি আঠ পৰ্যন্ত আপোনাৰ চলিব এচেপ্ট বস কটক কটক বস কলেজ কু ছ আলেজে ছবিশ তাৰিখ ৰু চাৰি তাৰিখ ভিতৰত আপোনালোকৰ স্পট এডমিশন প্ৰলিবি বেছ টেগিং চিষ্টম মানে আপোনাক যি ফৰ্ম পকেইবে যি মোবাইল নম্বৰ ইউজ কৰি থৈছে সেই মোবাইলটা আপোনাক নেকি যাব পাৰিব আগুৰি যি মানে ফৰ্ম পকাই যোবাইল নম্বৰ থ্ৰ'ৰে ফৰ্ম পকাই সেই মোবাইলটা আপোনাক নেকি যিব সেইটি আপোনাৰ গোটেই অ' টি পি যিবি গ'লে আপোনাৰ টেগিং কৰি পাৰিবিং মানে ক' পিলা মানে ডাইৰেক্ট সেই কলেজে এডমিছন লৈ পাৰিব আও কোনবিছ নাই যেমিহি যে আপোনাক ডাইৰেক্ট সেই কলেজ কুবাই পাৰিব ত' কলেজটো নিহাতি যিব পাৰিব সেই গভৰ্ণমেণ্ট হ' কি প্ৰাইভেট কলেজ হ'ল য' কলেজ আপোনাৰ পঢ়িব সেই কলেজ কু য অ' টি পি বেছ টেগিং চিষ্টম হ'ব মানে আপোনাৰ মোবাইল কু সেই ফৰ্ম পকাই সেই মোবাইল নম্বৰ কু গোটেই অ' টি পি যাব অ টি পি গ'লে আপোনাৰ তাক সেই অ টি পি চেয়াৰ কৰিবয়াৰ কলে যায় সেই কলেজ আপোনাক কণ কৰিব এডমিছন নেবে এডমিছন নে চাৰিলা সেই কলেজ হি আপোনাৰ ডকুমেণ্ট ভেৰিফিকেচন কৰিব যদি কোনো এৰৰ থাকচন কৰ আৰু যদি অধিক কিছু এৰৰ থাকিব ত'লে সি আপোনাক গভৰ্ণমেণ্ট পলিটেকনিক নিহাতি নেকি যাব সেই আপোনালোকৰ এৰৰ্ কৰেকচন সব পাৰিব আছ কলেজ এই প্ৰক্ৰিয়া কেব আৰ সতাইছ তাৰিখ ৰু চাৰি তাৰিখ পৰ্যন্ত চলিব বস কলেজ যিসু কৈলি সেইটা বস কলেজ তাৰিখ দিন চলিব আৰু যি মানে স্পট এডমিশন নাপাই চাহুন তো ফৰ্ম সেই ফৰ্ম নিহিলাকে পাৰিব সেই মাণ্ডেটৰি ৰ ফৰ্ম ফিলপ কৰি দেখন্ত লেখা হ'ল ना सबमिशन ऑफ टैगिंग डिक्लेरेशन बाय द एप्लीकेंट्स एट द टाइम ऑफ टैगिंग इन एनएक्स वाइन इज मैंडेटरी तो सही एन एक्स वाटा कई ना यही जो पी ड एफा रही लाटे आप पी डी एफ्टा आपस ओबसाइट्रे आप देखा मिल जाब जो डिप्लोमा को जब सैटि देखिपारे एसओपी फॉर डिप्लोमा स्पॉट एडमिशन सहीटा आप डाउनलोड करेंगे डाउनलोड करके एनओक्स व्वान को কণ কৰিব ফিলে তাৰ প্ৰিণ্ট আউট গ খে প্ৰিণ্ট আউট খোলিকি তাক ফিল অপ কৰি পাৰিব দেন এতিয়া কল কেণ্ডেট ইন পৰ এণ্ড প্ৰড্যুছ অল ৰিভেণ্ট অৰিজিনাল ডকুমেণ্ট দি টাইম অফ ডকুমেণ্ট ভেৰিফিকেচন যোন ভা মই কৈছিলি আপোনাক ৰিলিভেণ্ট ডকুমেণ্ট দৰকাৰ যেমতিক আপোনালোকৰ মেট্ৰিক চাৰ্টিকেট দেন আপোনালোকৰ স্কুল লিভিং চাৰ্টিফিকেট যদি স্কুল পাছ আউট হৈ থাকিব স্কুল লিভিং যদি কলেজ ৰু পাছ আউট হৈ থাকে ত' কলেজ লিভিং চাৰ্টিকেট তাৰপৰা আপোন মৰকাৰ যদি আপোনাৰ টি এফব্লু এপ্লাই কৰবে ত' ইনকম চাৰ্টিফিকেট যদি কোনো কাষ্ট থ্ৰ ইনকম কৰোঁ তাৰপিছত কাস সার্টিফিকেট অপ্লা করি কাস্ট সার্টিফিকেট দরকার হবো এবং রেসিডেন্ট সার্টিফিকেট দরকার হব তাহত আধার কার্ড ফট' এই চবু জিনিছ আপোনাৰ সেই জাগে দৰকাৰ হ'ব যদি মেট্ৰিক চাৰ্টফিকেট থ্ৰ'ৰে মানে দশম থ্ৰ'ৰে আপোনাৰ স্পট আডমিছন কৰিবট্ৰিক চাৰ্টিফিকেট যদি প্লছ টু থ্ৰে তু চাৰ্টিকেট আপোনালোকৰ দৰকাৰ পাৰিব আউল চি কি এল চি এই দুইটা নিতি আপোনাৰ দৰকাৰ স্কুল লিভিং কি কলেজ লিভিং চাৰ্টিফিকেট নিহি অৰিজিনাল দৰকাৰ পাৰিব এইগুৰা সব পিলা মানে অৰিজিনাল নকৰে জেৰেক্স কিছু চলিব নাই ত ডকুমেণ্ট ভেৰিফিকেচন কেইটি হ'ব ন আফটাৰ ভেৰিফিকেচন অফ ডকুমেণ্ট অফ দি আপ্লিকেণ্ট বাই দি পলিটেকনিক আপোনাৰ যি কলেজমিছন হেৰি সেই কলেজ আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেচন কৰাব অকে টেগিং ৱিল আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ গ'ল দেন টেগিং প্ৰচেছ আপোনালোকৰ সৰিবিং মানে ক'ৰ পিলা মানে না এডমিছন আপোনাৰ মানে সেই কলেজৰ এডমিছন হলে বুলি প্ৰচেছা সৰি যাব ইট মষ্ট বি এনচিঅৰ ডেড দি ট'টাল মাৰ্ক এণ্ড চিকিঅৰ মাৰ্ক স্মিটেড বাই দপ্লিকাণ্ট ইন হিজ অৰ্ হাৰ চি এফ ইন দি ট'টাল অফ অল দি পেপৰ হি অৰ্ হেজ বি এপিঅড তাৰিখে যি আপোনালোকৰ ট'টাল মাৰ্ক চিকিঅৰ আউটাল মাৰ্ক আপোনাৰ কেতে থাকে ঠিক ঠিকছে ভৰিবে সেইটা সবু পেপৰ হৈ দৰকাৰ সবু জিনি ভালছে ভুল ভাল কৰবে নাই আপ্লিকেশ্যন ফৰ্ম নে পকেব ত'লে ঠিক চে কৰিব পাৰিব চিমিলাৰলি আপ্লিকাণ্ট ক্লেমিং ৱেটেজ অফ অণ্ডৰ এন চি চি স্পৰ্ট অৰ্ ক্লেমিং ৰিজৰভেচন অন টি এফ ই ডব্লু এছোবি ডকুমেণ্ট আপোনাক সেই প্ৰ'ভাইড কৰিব পাৰিব টিফ ডব্লু যি মানে ইনকম চাৰ্টিকেট দে ইব্লু এছ মানে এপ্লাই কৰিব ডব্লু এছ চাৰ্টিকেট দিব পাৰিব সেই ভেৰিফিকেচন হ'ব আৰু যদি কিছু এৰৰ থাকে সেই কলেজ হি আপোনাৰ এৰৰ কাৰেকচন কৰি পাৰিব কি যদি কিছু অধিক এৰৰ থাকে সি আপোনালোক ক'ত যাব না আপোনাক নকি সি গভমেণ্ট পলিটেকনিক যিব সেই আপোনালোকৰ এৰৰ কাৰেকচন হৈ পাৰিব কেণ্ডিডেট আডভাইজ টু কেৰি মোবাইল ৱিথ ছিম ৰেজিষ্টৰ অ সামছ পটাল টু কমপ্লিট দি অ' টি পি বেছ টেকিং চিষ্টম যা মোক কৈলি যি মোবাইল নম্বৰ দেকি আপোনাৰ আপ্লিকেশ্যন ফৰ্ম পকাই সেই মোবাইল নম্বৰটাক নিহিতিকি যাব পাৰিব কাইটিকি গোটেই অ' টি পি যাব অ' টি পি গ'লেহি আপোনাৰ এডমিছন নেপাৰিব দেন কোন লেখা হেৰি দেখোন ন এভ্ৰিডে আফাৰ ক্ল'জ অফ এডমিশন এইট এ এম এইট পি এম অল দি টেগিং আপ্লিকেশন চেল বি অট'মেটিকা আনটেগড মানে অট'মেটিকা আপোনাৰ এডমিছন হৈ যাব আপোনাৰ যি কলেজৰ বি আডমিছন নাপাই চাহুবে ডে' আঠটা পি এম বেলেগ আপোনাৰ অপডেট মি যাব সেই কলেজে এডমিছন হ'ল ইমান সেই ফি পেমেণ্ট ডিটেইলছ বি দেখা মিলিব সব কিছু ডিটেলছ আপোনাৰ দেখা পাই যাব যা আমি গভমেণ্ট আাইভেট উপৰো গভৰ্ণমেণ্ট ইনষ্টুচন কেবে ৰেজ্ৰেছন হ'ব পিলা মানে ফ্ৰেছ পিলাকৰ ৰেজিষ্ট্ৰেচন হ'ব ছবিশ তাৰিখটো চাৰি তাৰিখ এ টি পি বেছ টেকিং চিষ্টম কেৰম হ'ব নব্বিছ ৰূপ চাৰি তাৰিখ পৰ্যন্ত চলিব ৱান পি এম ইচে ডেলি গোটেই পৰ্যন্ত এই প্ৰচেছ চলিব হুইজ ইনক্লুড ফ্ৰেছ ৰেজিষ্ট্ৰেচন ডকুমেণ্ট ভেৰিফিকেচন এৰৰ্ কৰেকচন এই তিনিটা জিনিছ আপোনাৰ সেই কলেজ কু গ'লে পাৰিব কণ কণ নপে সেইটি চাহিলে ৰেজিষ্ট্ৰেচন কৰি পাৰিব ডকুমেণ্ট ভেৰিফিকেচন কৰি পাৰিব এৰৰ্ কৰেকচন কৰি পাৰিব আপোনাৰ সেইটি হি ফ পকেবা বেটৰ হ'ব যি মানে ফৰ্ম পকাইপাই চাহ যি কলেজে এডমিছন নেকি সেই কলেজ কু পাই সেইটি সেনেকে আপোনাৰ ফৰ্ম পকাইদে ফৰ্ম পকাইকি ডকুমেণ্ট বি ভেৰিফিকেচন কৰিব এৰৰ যদি কোনো জেগা থাকিব সিৰেশন হৈ যাব আৰু এই প্ৰেছিছ তাৰিখ ৰু চাৰি তাৰিখ ভিতৰত চলিব সেই ভিতৰত হি আপোনাৰ এডমিছন হৈ যাব টেগিং যি হ'ল সেইটা ডাইৰেক্ট এডমিছন পিলা মানে ইয়াতে কোনো প্ৰাহ পব্লিকেচন অফ মেৰিট লিষ্ট আপোনালোকৰ হল ই কেবে পব্লিছ হ'ব নব্বিছ ৰু চাৰি তাৰিখ ডেলি দুইটা বেলেগ আপোনাক জনাই দিয়া যাব যে হ'ল য়া নাই মেৰিট লিষ্ট মানে ক' না গভমেণ্ট কলেজে কোন হু পিলা মানে ন যায়কি পহঁচিব সেই কলেজ আপোনাৰ সেই ফৰ্ম ফৰ্ম পকাইকি কণ হ'ব না সি আপোনালোকৰ মাৰ্ক বেচিছৰে চিলেকচন কৰবে যদি অধিক পিলা হেলে সেই কণ কৰৰে মাৰ্ক বেচিৰে চিলেকচন হ'ব যদি গোটেই ভাল পিলা ভাল মাৰ্কি তাক আগৰে চিট মিলিব তাৰপৰা যি মানে কম কম মাৰ্ক ৰখি তুমি তাৰপৰা তাৰপৰা চিট মিলিবাৰ চানসেছ থাকি থিট ফিল অপ হৈগলা ত'লে মা আপোনাক জনাইদে যে না এই পাৰিলানি আপোনালোকৰ চিট ফিল অপ হৈগল আপোন মানৰ হৈ পাৰিব নাই এইটা গভৰ্ণমেণ্ট কলেজৰ ৰুল ত যি মানে বি গভমেণ্ট কলেজ কু যি ভাল মাৰ্ক ৰখি থকা দৰকাৰ নিহাতি চাৰিশ চাৰে তিনিশ চাৰিশ এই ভিডিঅ' মাৰ্ক ৰখি থকা দৰকাৰ তোমাক ক' হব ন কৈহে ক'ৰ পিলা কেতিয়াবা চান্স পাই যায় গভৰ্ণমেণ্ট কলেজৰ মেৰিট লিষ্ট দেখি মাৰ্ক দিয়ে বা মেৰিট লিষ্ট দেখি এডমিছন দিয়ে ত' তাৰপ্ৰতি আপোনাক অধিক ধ্যান দাবী পাৰিব এইটোৱে গভৰ্ণমেণ্ট কলেজ কথা মই ক'ত গভৰ্ণমেণ্ট কলেজত অধিক কাহ প্ৰত্ৰতি ফ'কচ কৰা মেৰিট লিষ্ট উপকচ কৰা অধিক মাৰ্ক থাকে সেইটো আগৰে চিট মিলিব কম মাৰ্ক থাকে সেইটো লেট্ৰে চিট মিলিব তাৰপৰা টু পি এম ৰে ডেল আপোনাক জনাই দিয়া যাব তাৰপৰা হ'ল ডি পইণ্ট কম লেখাইছে ন কাউনচেলিং এণ্ড ছিষ্টম বেছ এলটমেণ্ট অফ ব্ৰাঞ্চ অ মেৰিট বেচিছ তাৰিখটো চাৰি তাৰিখ কেতিয়া আপোনাৰ জানিপাৰিব নতা পি এম ভিত আপোনাৰ সেইদিন হি জানে যে আপোনাৰ সেই কলেজ এডমিশন হ'ল ই

আপোনাৰ ক'ত কি না প্ৰাইভেট ইনষ্টিটিউচ মানুহ সেইটো আপোনাৰ যদি চিট ভেকেণ্ট থাকিব আপোনাক এডমিশ্যন পাৰিব এইটো ছবিশ তাৰিখ ৰু চাৰি তাৰিখ চলিবিলা মানে যি প্ৰাইভেট ইনষ্টিটিউচন পঢ়িব ডাইৰেক্ট সেই এই প্ৰাইভেট ইনষ্টুচন যিবি যদি চিট ভেকেন্স থাকে প্ৰাইভেট ইনষ্টুচন আপোনাৰ স্পট এডমিশন নাই পাৰিব পিলা মানে এই প্ৰাইভেট কলেজ মানে ইনষ্টিটিউচন মানে বা গভৰ্ণমেণ্ট কলেজ বা গভৰ্ণমেণ্ট ইনষ্টিটিউচন মানে এডমিশ্যন পাৰিব এই পিলা নাম দেখিছে ছটা ক্ৰাইটেৰিয়া ৰ ফ্ৰেছ এলিজিবল ৰেজিষ্ট আপ্লিকাণ্টছ যি মানে নূ কৰি ফৰ্ম পকাই পাৰিব স্পট এডমিছন ভাগ নেপাৰ তাৰপৰা ৰেজিষ্টৰ বাট নট ফিল্ড চইচ ইয়াৰলি ইয়াৰ সি ৰেজিষ্ট্ৰেচন কৰি থাকোঁ চইচ ফিলিং কৰি নথিব সেই পিলাটা ৰেজিষ্ট্ৰেচন কৰিছিল কিন্তু চইচ ফিলিং কৰি নাই সি এই স্পট এডমিছনৰে ভাগ নিপাৰিব নেক্সট কণ ৰ ফিল্ড চইচ বাট নট এলটেড এ চিট ইন ইয়াৰ্লিঅৰ সেই চইচ ফিলিংবি কৰিছিল ৰেজিষ্ট্ৰেচন বি কৰিছিল তাক কোনো কলেজে চিট মিল না সিহঁলে ই স্পট এডমিছন ভাগ নিপাৰিব চাৰি নম্বৰ পইণ্ট ক' আছিলা পিলা মানে ন এলটেড বট নট ডিপিট এডমিছন ফি ইয়াৰ্লিঅৰ সি এলটমেণ্ট পাইছিল কিন্তু সেইযোৰ এডমিছন ফি তিনিশ টকা সি ডিপজিট কৰি নাছিল কি কোন কলেজ এডমিছন বি হৈ নাই সি চাহ স্পট এডমিছন ভাগ নি পাৰিব দে নম্বর কখন আসা পিলা মানে এলোটেড এ সিট ইন ইয়ার্লি রাউন্ডস এন্ড ডিপোজিট পার্ট এডমিশন ফি বাট নট রিপোর্টেড এট দি এলটেড ইনস্টিট্যুশন সি সিট বি পেমেন্টবি সেই কলেজ যে কলেজ সেই কলেজ কু যাই সি রিপোর্টিং করে নি করে না সেই পিলা চাইলে বি স্পট এডমিসন ভাগ নিয়ে পাব এবং আপনার বহু সারা কোশ্চেন পচার ছ নম্বর পয়েন্ট উপরে না রিপোর্টেড এন্ড টেকেন টি টু এনি এড্মিটেড কাণ্ডিডেট ইজ সবজেক্টেড টু ছমিছন অফ ৰিটি কনচেণ্ট বাই দি আপ্লিকাণ্ট অ' যদি পিলাটা এডমিছন হৈছিল ৰিপ্টিং বি কৰিছিল আৰু টি নেকি আছিচি সি এনে স্পট এডমিছন ভাগ নিপাৰিব পিলা মানে যি ক'লে ছাৰ আমি এডমিছন কৰিছো টি চি ক'ত এপ্লাই কৰি পাৰিবা স্পট এডমিছন ক'ত এডমিছন হৈ পাৰিবা ত' পিলা মানে হ' আপোনাৰ স্পট এডমিছন হৈ পাৰিব টি নেকি আচলতে সেই কলেজৰ আপোনাৰ স্পট এডমিশন ভাগ পাৰিব তই আও তাৰপৰা সব প্ৰ আছিলে যাচু সেইটা সব কলেজ কৰোঁ প্ৰচেছ ৰোঁ ভয় সি স্পট টেকিং কৰিব যি ভা প্ৰি গভৰ্ণমেণ্ট কলেজৰ মাৰ্ক বেচিছ্ৰিলেকচন হু মেৰিট লিষ্ট বেচিৰে চিলেকচন হুৰে আও প্ৰাইভেট কলেজ মানে আপোনাৰ গ'লে যদি চিট ভেকেণ্ট থাকে সেনে আপোনাক চিলেক্ট কৰিডমিছন নেপাৰিব ত এই ভা প্ৰ আপোনাক যিব পাৰিব ঘৰে বসকি কোনো পিলা এডমিছন নেপাৰিব নাই এইটো আগুবি এবি ক'ত ঘৰে বসকি আপোনাক যি ভাবু কাউনচেলিং হ'ব কলেজ আচিব সেই হ'ব নেকি আপোনাক যি কলেজৰ পঢ়িবাৰ অ কলেজকু স্পেচিফিক যিব এই এইভা প্রসেস রই কলেজের টেগিং সিষ্টম এটি লেখা হয়েছে এগুলো আপনার জাঁয়া কিছু আবশ্যকতা না যা যা কহিলি সেত আপনারা ডিটেলস আনওক্স ওয়ান রয়েছে সেই জিনিসটা আপনার এই তো স্ক্রল কলে জানি পে তুমি স্ক্রল কলে এই ডিপ্ল'মা এডমিছন দুই হাজাৰ তেইছ এন অস ৱান ৰচি এই ফৰ্ম ফিলপ কৰিব পাৰিব এই ফৰ্ম আপোনাক মাগিছিল কণ কণ ডকুমেণ্ট আপোনাৰ চবমিট কৰি কলেজৰ সেইগুড়াৰ নাম এইবোৰ লেখিব সেই কলেজৰ দেন আপোনাৰ ক'ৰ কলেজৰ এডমিশন নেলে সেই কলেজৰ নাম কেৰ এডমিছন নে ক'ৰ ইয়ৰ এডমিছন নে এইবোৰ ডিটেইলছ ফিলপ কৰি কাউণ্টৰ চিগনেচৰ বাই দি প্ৰিন্সিপা সেই কলেজৰ প্ৰিন্সিপাল আপোনালোকৰ চিগনেচৰ কৰিবম অফ দি প্ৰিন্সিপা মোবাইল নম্বৰ এই আপোনালোকৰ চিগনেচৰ ৰহিব মোবাইল নম্বৰ বাৰক নম্বৰ ডেট এতিয়া ৰব চৰপে আপোনাক সেই কলেজ ডিপ'জিট কৰি দেকি আচিব এইভাৱ প্ৰচেছৰে হি আপোনালোকৰ স্পট আডমিছন হু মতে লাগু সব পিলা সব ডিটেলছ বুজি যায় ডাইৰেক্ট আপোনাক কলেজ কোনো যাব পাৰিব গোটেই কলেজ নহ'লে আলেজকো যাব পাৰিব যিহেতু আপোনাৰ চিট মিলি নাহি তো এই এইসব প্রসেস এই ডেট ভিতরে পড়বে আপনার আপ্লিকেসন ফর্ম এপ্লা করদি সেই কলেজে গেলে এপ্লা কলে চলিব যদি সেই কলেজে সিট